এইটো হৈছে ইণ্ডিয়াৰ ৱৰ্ল্ড ৰেকৰ্ড, ইণ্টাৰনেশ্যনেল ৰেকৰ্ড হয়, যিটো 57খন অৰ্থাৎ 57খন মই ডিফাৰেণ্ট কেটেগৰীৰ চাৰ্টিফিকেট পাইছোঁ, যিটো পাৰ্টিচিপেটৰ নহয়, মানে কম্পিটিশ্যনৰ হয়, প্ৰাইজ পোৱা হয়, আৰু গোটেইকেইখন বেলেগ বেলেগ হয়, অৰ্থাৎ 57 চব বেলেগ বেলেগ, গানৰ এখন, ডান্সৰ এখন, খেলৰ এখন, তেনেকে টোটেল 57, আৰু সেইটোৰ কাৰণে মই ইণ্টাৰনেশ্যনেল ৰেকৰ্ড কৰিবলৈ সক্ষম হ'লোঁ। কিন্তু আগত মই নেশ্যনেল ৰেকৰ্ড পাইছিলোঁ 2021ত, এইটো আছিলে ইণ্ডিয়া বুক অফ ৰেকৰ্ড, আৰু এছাম বুক অফ ৰেকৰ্ড পাইছিলোঁ মই 2020ত, সেইটো ষ্টেট ৰেকৰ্ড আছিলে। প্লাছ বহুতখিনি নেশ্যনেল এৱাৰ্ড পালোঁ মই, যিখন শ্বৰ্ট ফিল্মৰ কাৰণে মই মানে ইণ্ডিয়া বুক অফ ৰেকৰ্ড পাইছিলোঁ, গাৰ্ল ইজ গ'ল্ড বুলি, সেইটোৰ কাৰণে মই বহুতকেইটা এৱাৰ্ড পাইছিলোঁ নেশ্যনেল, চেন্নাইৰ পৰা, দিল্লীৰ পৰা, তেনেকে তাত টোটেল 11টা কেৰেক্টাৰত মই অকলে অভিনয় কৰিছিলোঁ, লগতে যিখিনি যাৱতীয় কাম কাজ মই নিজেই কৰিছিলোঁ। আচলতে যেতিয়া লকডাউন দিলে, সেই সময়ত বহুতখিনি যে কি কৰিম, এতিয়া ক্লাছ পাতিও নাই, তেনেকুৱা মই তেতিয়া ডিগ্ৰী পঢ়ি আছিলোঁ, ভাবিলোঁ কি বিভিন্ন ধৰণৰ যিখিনি অনলাইন কম্পিটিশ্যন সেইখিনি কৰোঁ। তেতিয়া মোৰ ৰেকৰ্ডৰ কথা কোনো মনলৈ অহা নাই, কিন্তু যেতিয়া মই কম্পিটিশ্যনবিলাক কৰি কৰি প্ৰাইজ পাই গ'লোঁ, তাৰপিছত মোৰ 11 দিনত 33টা মই প্ৰাইজ পালোঁ, পোৱাৰ পিছত মনলৈ আহিল এইটোতো এটা অকণমান মানে অস্বাভাৱিক আৰু, গতিকে মই তাত এপ্লাই কৰিলোঁ। এপ্লাই কৰাৰ পিছত সিহঁতে এপ্ৰুভ কৰিলে, কৰাৰ পিছত মোৰ ভাল লাগিলে যে মানে ছিলেক্ট কৰিলে আৰু ষ্টেট ৰেকৰ্ডৰ কাৰণে। তাৰপিছতে ভাবিলোঁ যে যিহেতু ষ্টেট ৰেকৰ্ড হৈ গ'ল, এটা নেশ্যনেল ৰেকৰ্ড কৰিব পাৰিলে ভাল আছিল। সেইটোৰ পিছতে মই যিহেতু মই নাটকো কৰোঁ, ডান্স কৰোঁ, গান গাওঁ, গতিকে মই ছেকেণ্ড যিটো লকডাউন আছিলে সেই সময়ত মই এখন শ্বৰ্ট ফিল্ম কৰিলোঁ, যিখনৰ কথা ইতিমধ্যে মই ক'লোঁ, গাৰ্ল ইজ গ'ল্ড বুলি, সেইখন কৰি পেলাই নেশ্যনেল ৰেকৰ্ড পালোঁ। আৰু নেশ্যনেল ৰেকৰ্ড পোৱাৰ পিছত খুব চবৰে হয়তো মনত যাব যে এটা ইণ্টাৰনেশ্যনেল ৰেকৰ্ড কৰাৰ বাবে, কিন্তু 11টা চৰিত্ৰ কৰি যিখন কৰিছিলোঁ, মোৰ মনত আছিলে যে সেইখন কৰি পেলাই মোৰ কৰিব মন নাই, কিবা এটা বেলেগ কৰোঁ। আৰু তাৰপিছতে মই ভাবিলোঁ যে যিহেতু সৰুৰ পৰা ইমানখিনি কষ্ট কৰি আছোঁ 4 বছৰ বয়সৰ পৰা, তো মই 57 টোটেল কালেক্ট হ'ল চাৰ্টিফিকেট, আৰু সেইখিনি ছাবমিট কৰি পেলাই এইটো হৈ গ'ল। মইতো 4 বছৰ বয়সৰ পৰাই সাহিত্য সংস্কৃতিৰ লগত জড়িত হৈ আছোঁ, কবিতা আবৃত্তি, গীত গোৱা, ডান্স কৰা, ফেকশ্যন কৰা, নাটক কৰা বা কিছুমান শ্বৰ্ট ফিল্ম তেনেকুৱা। কিন্তু মোৰ একাডেমিক কেৰিয়াৰ বুলি ক'ব গ'লে মই বহুত সৰুতে মোৰ শাস্ত্ৰীয় সংগীতৰ বিশাৰদ হৈছে, ফক ছঙৰ নিপুণ হৈছে, আৰু কথক ডান্সৰ বিশাৰদ হৈছে। প্লাছ মই বাঁহী বাদন আৰু মানে সত্ৰীয়া নৃত্য, লগতে ফক ডান্স, ইয়াৰো মই মানে প্ৰশিক্ষণ লৈছোঁ, আৰু মাছ কমিউনিকেশ্যন কৰিছোঁ এংকৰিঙৰ কাৰণে। লগতে মই একাডেমিক বুলি কোৱাৰ লগে লগে শিক্ষাৰ ক্ষেত্ৰততো মানে গ্ৰেজুৱেশ্যন কৰাৰ পিছত মাষ্টাৰ ডিগ্ৰী এইবাৰ কমপ্লিট হ'ল উইথ ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট সংস্কৃত বিভাগত। যথেষ্টখিনি ভাল লাগিছে, কাৰণ 2020ৰ পৰা ষ্টেট ৰেকৰ্ডৰ পৰাই এটা ইচ্ছা আছিল যে ৱৰ্ল্ড ৰেকৰ্ড কৰাৰ বাবে, আৰু সেই ইচ্ছাটো মোৰ পূৰণ হ'ল, গতিকে মই যথেষ্ট সুখী। আৰু ইয়াৰ বাবে মই এই চেনেলৰ জৰিয়তে, DY365ৰ জৰিয়তে সমগ্ৰ অসমবাসীক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ, যথেষ্টখিনি মোক মানে শুভেচ্ছা দিছে, আৰু সেইটোৰ বাবে মই বহুতখিনি কৃতজ্ঞ। পৰিকল্পনা আচলতে শিক্ষাৰ ক্ষেত্ৰতে মই আগবাঢ়ি যাম মোৰ কেৰিয়াৰৰ ক্ষেত্ৰত, গতিকে লক্ষ্য আছে মোৰ টিচিং লাইনত যোৱাৰ বাবে, তাৰ লগতে মই সাহিত্যৰ সংস্কৃতিক ধৰি ৰাখিম বুলি মোৰ দৃঢ় প্ৰতিজ্ঞ, কাৰণ মই লিখা মেলা কৰি আছোঁ, ইতিমধ্যে মোৰ কবিতা পুথি এখন ওলাইছে ISBN যুক্ত, গতিকে মই সাহিত্যক ধৰি ৰাখিম, লগতে মই এংকৰিঙৰ দিশত যিহেতু আছোঁ, গতিকে মই সংস্কৃতিকো ধৰি ৰাখিম। যদিহে এগৰাকী ক'ব লাগে তো মাৰ কথা ক'ব লাগিব, কিন্তু গোটেই পৰিয়াল আচলতে মা প্ৰত্যেকটো খোজত আছে, আৰু প্ৰত্যেকগৰাকী প্ৰতিভাসম্পন্ন যুৱক যুৱতীৰ বাবে মাকৰ যিটো সহযোগ সেইটো বহুতখিনি কাম্য হয়। লগতে দেউতাৰ ছাপৰ্ট আছে, দেউতাৰ ছাপৰ্ট অবিহনে কেতিয়াও সম্ভৱ নহয়, কাৰণ ঘৰৰ পৰা বাহিৰলৈ প্ৰতিটো খোজ দিয়াৰ সময়ত দেউতাৰ ছাপৰ্ট লাগে। লগতে বিশেষকৈ মোৰ দাদা আছে, সি টেকনিকেল কামত যথেষ্ট সহযোগ কৰে মোক, আৰু মোৰ যিখিনি মানে ঘৰৰ কাষৰ নেইবাৰ হয় তাৰ পৰা যথেষ্টখিনি সহযোগ পাইছোঁ বা শুভেচ্ছা পাইছোঁ, যিখিনিয়ে মোক উৎসাহিত কৰিছে আগুৱাই যোৱাৰ বাবে। কি কি বঁটা বুলি কোৱাৰ লগে লগে আচলতে মই নেশ্যনেল এৱাৰ্ড 10টামান পাইছোঁ, আকৌ ষ্টেট এৱাৰ্ডটো আছে বাৰু 20-30টামান, লগতে কিছুমান কম্পিটিশ্যন টোটেল মিলি পেলাই মোৰ 7 মান হ'ব, আৰু গোটেইকেইটাৰে আচলতে নাম কোৱাটো ইমান সম্ভৱ নহয় এইখিনি সময়ত।
ইন্ডিয়াস ওল্ড রেকর্ড হয় আর ডিফারেন্ট ক্যাটেগরির সার্টিফিকেট 57 মই এটা সাবমিট করেছিল যেটার কারণে ইন্ডিয়াস ওল্ড রেকর্ড অর্থাৎ ইন্ডিয়ার পৰা মোক ইন্টারন্যাশনাল রেকর্ড এটা দিছে আর এই 57 সার্টিফিকেটর ভিতর এখনো একে সার্টিফিকেট নাই ডান্সর দুখন সার্টিফিকেট তাত নাই গানর দুখন নাই ডান্সর মাত্র এখন গানর এখন তেলেগু সার্টিফিকেট আছে নতুন বছর তাই খুব ভাল লাগিছে কিন্তু মই গম পাইছিল আসলে নভেম্বরের লাস্টতে মানে 2022 লাস্টত মই গম পাইছিল কনফার্ম হয়েছিল কিন্তু বস্তুটো হাতত পড়িছে মোর যোৱাকালি অর্থাৎ নতুন বছরের প্রথমতে বহুত ভাল লাগিছে আসলে অ্যাওয়ার্ড টোটেল কিমান পালো বলে কলে তো 700 প্লাস হব কিন্তু মই ন্যাশনাল অ্যাওয়ার্ড হয়তো মোর বেশি নাই দহটামান আছে আর স্টেট আছে বারো 20-30টামান আছে আর বাকি ইয়াত হওয়া কিছু কম্পিটিশন তেনে কিন্তু রেকর্ড বলে কব গেলে মোর স্টেট লেভেলের রেকর্ড এটা আছে 2020 সেটো স্টেট রেকর্ড হয় আকো ন্যাশনাল রেকর্ড আসলে 2021 সেটো আসলে ইন্ডিয়া বুক অফ রেকর্ড ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাছত এবাৰ আন্তঃৰাষ্ট্ৰীয় ৰেকৰ্ড টেহুল সাগৰিকা গোস্বামীৰ 2020 অসম বুক অফ ৰেকৰ্ড আৰু 2021 ইণ্ডিয়া বুক অফ ৰেকৰ্ড লাভ কৰাৰ পাছতে 2022 শেহতীয়াকৈ লাভ কৰে ইণ্ডিয়াজ ৱৰ্ল্ড ৰেকৰ্ড টাটা মটৰ্ছৰ ফালৰ পৰা অলৌকিক কাৰ্যত সফল হোৱা ভাৰতীয় নাগৰিকক দি অহা হৈছে এই বিশ্ব ৰেকৰ্ড আৰু এই বৰ্ষৰ এই বিশ্ব ৰেকৰ্ড লাভ কৰে অসম সাগৰিকা গোস্বামীয়ে হাতৰ মতা সম্পূৰ্ণ বেলেগ বেলেগ দিশত পৃথক পৃথকভাৱে লাভ কৰা পুৰস্কাৰৰ বাবে সাগৰিকা গোস্বামীয়ে এই ৰেকৰ্ড লাভ কৰি নলবাৰী জিলাৰ লগতে অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে সাগৰিকা গোস্বামী এই বৰ্ষৰ বিশ্ববিদ্যালয়ৰ সংস্কৃত সাহিত্য বিভাগৰ গোল্ড মেডেলিষ্টো সাগৰিকা গোস্বামীক বিশ্ব অভিলেখ গঢ়াৰ বাবে অভিনন্দন জনাইছে এতিয়া শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ কৰ্তৃপক্ষৰ লগতে পাটাৰকুছি নলবাৰী জিলা ছাত্ৰ সন্থা পাঠশালা আঞ্চলিক ছাত্ৰ সন্থা বৰমা বিধানসভা সমষ্টিৰ বিধায়ক শ্ৰী ভূপেন বড়োৰ লগতে কোকৰাঝাৰ লোকসভা সমষ্টিৰ সাংসদ শ্ৰী নৱশৰণীয়ে আচলতে ইণ্ডিয়াজ ৱৰ্ল্ড ৰেকৰ্ড আৰু গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড বা লিমকা বুক অফ ৱৰ্ল্ড ৰেকৰ্ড আছে কিন্তু একেই হয় একে কেটেগৰীৰে হয় কিন্তু গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডৰ বাবে মই ভাবোঁ মধ্যবিত্ত এগৰাকী মানে পৰিয়ালৰ ছোৱালী হিচাপে এই ক্ষেত্ৰত আগবঢ়াটো অকণমান দিগদাৰ হয় ইকনমিকেলি সেইটোৱে প্ৰব্লেম আছে বিভিন্ন সামাজিক অনুষ্ঠানৰ সৈতে জড়িত থকা যায় কেনেকুৱা লাগে খুব ভাল লাগে আচলতে কাৰণ আমি সেই ছ'চাইটিখনত থাকি পেলাই মানুহখিনিৰ যেতিয়া মৰম পাওঁ বিশেষকৈ মই এংকৰিং কৰোঁ তো সেই ক্ষেত্ৰত যেতিয়া মই গোটেই সমাজখনৰ লগত মানে জড়িত হ'ব পাওঁ খুবেই ভাল লাগে মই বিভিন্ন ধৰণৰ পৰিৱেশৰ মানুহৰ লগত লগ পাই সেই ঠাইখিনিৰ পৰিৱেশৰ মানুহখিনি কেনেকুৱা তো আমাৰ সেনেকুৱা হ'বৰ কাৰণে আমাৰ কিমানখিনি কৰণীয় আছে তো নিজক ডেভেলপ কৰিব পাৰোঁ টোটেল এৱাৰ্ডটো হিচাপ কৰিব গ'লে 700 প্লাছ আছে আৰু নেশ্যনেল ষ্টেট লেভেলৰ তেনেকুৱাও মোৰ 50 প্লাছ আছে যথেষ্টখিনি অৰিহণা আছে আৰু অৰিহণা নাথাকিলে ইমানখিনি আগবঢ়াটো কেতিয়াও সম্ভৱ নহয় বিশেষকৈ মা যথেষ্টখিনি হেল্পফুল হৈ থাকে মোৰ লগত যথেষ্টখিনি সহযোগ কৰি আৰু দেউতাৰ ছাপৰ্টটো লাগিবই প্ৰত্যেকগৰাকী মানে সন্তানৰ বাবে দেউতাকৰ ছাপৰ্টটো বহুতখিনি ইম্পৰ্টেণ্ট হয় লগতে মোৰ দাদা আছে সি টেকনিকেলত যথেষ্টখিনি হেল্প কৰে মোক নৱপ্ৰজন্মৰ বাবে আচলতে আমাৰ ক'বলগীয়া একো নাই বুলিয়েই ভাবোঁ কাৰণ মোৰ ইমানখিনিও মই ডাঙৰ হোৱা নাই লগতে বহুতখিনি স্মাৰ্ট হয় আজিৰ নৱপ্ৰজন্ম গতিকে মই এটা কথাই কওঁ যে পঢ়া জীৱনততো আগবাঢ়িবই লাগিব এইটো হৈছে প্ৰতিযোগিতাৰ যুগ কিন্তু পঢ়া জীৱনৰ লগতে ভগৱান প্ৰদত্ত এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ লগত লৈ পেলাই যদি আমি আগবাঢ়িব পাৰোঁ তেতিয়াহ'লে ভৱিষ্যতে এখন সমাজত প্ৰতিষ্ঠা লাভ কৰাৰ বাবে যথেষ্টখিনি সহজ হয় নিশ্চয় ডক্টৰ ভূপেন হাজৰিকাদেৱৰ এটা কবিতা কৰি দিছোঁ বাৰু সংজ্ঞাবিহীন মোৰ সংজ্ঞা কোন মই মোৰ সংজ্ঞানো কি সংজ্ঞাবিহীন সংজ্ঞা ৰংঘৰ বাকৰিৰ ইটা চপৰা ভাঙি চাওঁ ককা দেউতাৰ হাৰো নাই তুংখুঙীয়া বুৰঞ্জীও নাই গদাধৰৰ ডালিমিও নাই কোনে ক'ব মই কোন কুমাৰ ভাস্কৰ বৰ্মা শংকৰদেউ মাধৱদেউ সূৰ্য কুমাৰ ভূঞাও নাই
চিনিব নোৱাৰা হ'ল শেষ নৃপতি ওঠৰশ ছাব্বিছ বুকু হম হম কৰে মই কোন মই কোন যথেষ্ট দীঘল শেহতীয়াভাৱে ইণ্ডিয়াজ ৱৰ্ল্ড ৰেকৰ্ড হয় এইটো আৰু এইটো ইণ্টাৰনেশ্যনেল ৰেকৰ্ড যিটো মই 2020ত পাইছিলোঁ ষ্টেট ৰেকৰ্ড আৰু 2021ত নেশ্যনেল ৰেকৰ্ড আছিল আৰু তাৰপিছতে এইটো মই শেহতীয়াভাৱে নৱেম্বৰত মই কনফাৰ্ম হৈছোঁ আৰু নতুন বছৰৰ আৰম্ভণিত মই মানে চাৰ্টিফিকেট পাই গ'লোঁ আচলতে এইটো 57 ডিফাৰেণ্ট কেটেগৰীৰ চাৰ্টিফিকেটছ মই সিহঁতক ছাবমিট কৰিছিলোঁ তো এনেকুৱা হয় যে যিবোৰ চাৰ্টিফিকেট মই দিছিলোঁ সেই গোটেইকেইটা চাৰ্টিফিকেট ডিফাৰেণ্ট হয় চব বেলেগ বেলেগ হয় তাত গানৰ যদি আছে মাত্ৰ এখনেই আছে গানৰ ডান্সৰ যদি আছে এখনেই আছে তো টোটেল 57 গোটেইকেইটা বেলেগ বেলেগ কেটেগৰী আৰু যিহেতু 57 ডিফাৰেণ্ট কেটেগৰী সেইটোৰ কাৰণে এই ৰেকৰ্ডটো মই ইণ্টাৰনেশ্যনেল কৰিবলৈ সক্ষম হ'লোঁ মোৰ এপ্লাই কৰোঁতেতো প্ৰথম মোৰ মানে বস্তুখিনি লিখি পঠাইছিলোঁ যে মই ডিফাৰেণ্ট কেটেগৰী এনেকুৱা চাৰ্টিফিকেট ছাবমিট কৰিব বিচাৰোঁ আৰু তাৰপিছত সিহঁতে প্ৰুফ কৰাৰ কাৰণে বহুতখিনি কনফাৰ্মেশ্যন মানে কি কয় এইটো ধৰক গেজেটেড অফিচাৰৰ ছিগনেচাৰ হওক কিছুমান তেনেকুৱা ফৰ্মেলিটিজ বিচাৰে এতিয়া কথাটো হ'ল কি আপুনি বিভিন্ন ক্ষেত্ৰত দেখুৱা মানে পাৰদৰ্শিতাৰ কাৰণে হয় হয় যিসমূহ মানে চাৰ্টিফিকেট লাভ কৰিছিল হয় সাহিত্য সংস্কৃতি গোটেইখিনি ইয়াত আছে এইটো টাটা মটৰ্ছৰ হয় যেনেকে আমাৰ ধৰক কোকো কোলাৰ আছে লিমকা ৱৰ্ল্ড ৰেকৰ্ড তেনেকে এইটো টাটা মটৰ্ছৰ ফালৰ পৰা ইণ্ডিয়াজ ৱৰ্ল্ড ৰেকৰ্ড আন্তঃৰাষ্ট্ৰীয় ৰেকৰ্ড লাভ এগৰাকী যুৱতীৰ নৱবৰ্ষৰ আৰম্ভণিতে আজৰি আনিলে বিশেষ সন্মান উৎফুল্লিত যুৱতীগৰাকীৰ লগতে পৰিয়ালৰ পিতৃ মাতৃ ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ৰ পিছত আন্তঃৰাষ্ট্ৰীয় ৰেকৰ্ড লাভ টিহুৰ সাগৰিকা গোস্বামীৰ নলবাৰী জিলাৰ টিহুৰ 2 নং নাটকুচিৰ হেমন্ত কুমাৰ গোস্বামী আৰু অনামিকা গোস্বামীৰ জীয়াৰী সাগৰিকা গোস্বামীয়ে আজৰি আনিলে এক আন্তঃৰাষ্ট্ৰীয় ৰেকৰ্ড 2020 বৰ্ষত অসম বুক অফ ৰেকৰ্ড আৰু 2021 বৰ্ষত ইণ্ডিয়া বুক অফ ৰেকৰ্ড লাভ কৰাৰ পিছত 2023 বৰ্ষৰ আৰম্ভণিতে লাভ কৰে ইণ্ডিয়াজ ৱৰ্ল্ড ৰেকৰ্ডৰ সন্মান উল্লেখযোগ্য যে 57টা সম্পূৰ্ণ বেলেগ বেলেগ দিশত পৃথকে পৃথকে লাভ কৰা পুৰস্কাৰৰ বাবে সাগৰিকা গোস্বামীয়ে এই ৰেকৰ্ড লাভ কৰিবলৈ সক্ষম হয় নতুন বছৰৰ আৰম্ভণিতে এনে খবৰ লাভ কৰি উৎফুল্লিত হৈ পৰিল সাগৰিকাৰ লগতে পৰিয়াল ইপিনে সংস্কৃত বিভাগত স্নাতকোত্তৰ সাগৰিকা গোস্বামীৰ আছে বিভিন্ন প্ৰতিভা ইণ্ডিয়াজ ৱৰ্ল্ড ৰেকৰ্ড আৰু গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড বা লিমকা বুক অফ ৱৰ্ল্ড ৰেকৰ্ড আছে তো একেই হয় একে কেটেগৰীৰে হয় কিন্তু গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডৰ বাবে মই ভাবোঁ মধ্যবিত্ত এগৰাকী মানে পৰিয়ালৰ ছোৱালী হিচাপে এই ক্ষেত্ৰত আগবঢ়াটো অকণমান দিগদাৰ হয় ইকনমিকেলি সেইটোৱে প্ৰব্লেম আছে
বিভিন্ন সামাজিক অনুষ্ঠানৰ সৈতে জড়িত থকা যায় কেনেকুৱা লাগে এনেকুৱা খুব ভাল লাগে আচলতে কাৰণ আমি সেই সোসাইটিখনত থাকি পেলাই মানুহখিনিৰ যেতিয়া মৰম পাওঁ বিশেষকৈ মই এংকৰিং কৰোঁ তো সেই ক্ষেত্ৰত যেতিয়া মই গোটেই সমাজখনৰ লগত মানে জড়িত হ'ব পাওঁ খুবেই ভাল লাগে মই বিভিন্ন ধৰণৰ পৰিৱেশৰ মানুহৰ লগত লগ পাই সেই ঠাইখিনিৰ পৰিৱেশৰ মানুহখিনি কেনেকুৱা তো আমাৰ সেনেকুৱা হ'বলৈ হ'বৰ কাৰণে আমাৰ কিমানখিনি কৰণীয় আছে তো নিজক ডেভেলপ কৰিব পাৰোঁ টোটেল এৱাৰ্ডটো হিচাপ কৰিব গ'লে 700+ আছে আৰু নেশ্যনেল ষ্টেট লেভেলৰ তেনেকুৱাও মোৰ 50+ আছে যথেষ্টখিনি অৰিহণা আছে আৰু অৰিহণা নাথাকিলে ইমানখিনি আগবঢ়াটো কেতিয়াও সম্ভৱ নহয় বিশেষকৈ মা যথেষ্টখিনি হেল্পফুল হৈ থাকে মোৰ লগত যথেষ্টখিনি সহযোগ কৰি আৰু দেউতাৰ ছাপৰ্টটো লাগিবই প্ৰত্যেকগৰাকী মানে সন্তানৰ বাবে দেউতাকৰ ছাপৰ্টটো বহুতখিনি ইম্পৰ্টেণ্ট হয় লগতে মোৰ দাদা আছে সি টেকনিকেলত যথেষ্টখিনি হেল্প কৰে মোক নৱপ্ৰজন্মৰ বাবে আচলতে আমাৰ ক'বলগীয়া একো নাই বুলিয়েই ভাবোঁ কাৰণ মোৰ ইমানখিনিও মই ডাঙৰ হোৱা নাই লগতে বহুতখিনি স্মাৰ্ট হয় আজিৰ নৱপ্ৰজন্ম গতিকে মই এটা কথাই কওঁ যে পঢ়া জীৱনততো আগবাঢ়িবই লাগিব এইটো হৈছে প্ৰতিযোগিতাৰ যুগ কিন্তু পঢ়া জীৱনৰ লগতে ভগৱান প্ৰদত্ত এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ তাত লগত লৈ পেলাই যদি আমি আগবাঢ়িব পাৰোঁ তেতিয়াহ'লে ভৱিষ্যতে এখন সমাজত প্ৰতিষ্ঠা লাভ কৰাৰ বাবে যথেষ্টখিনি সহজ হয় নিউজ ডেস্ক ৰিপৰ্ট DA365 টিহুৰ নাটকুচিৰ এগৰাকী যুৱতী যিয়ে সাহিত্য চৰ্চাৰে অৰ্জন কৰিছে সুনাম ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাছত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো ৰেকৰ্ড টিহুৰ সাগৰিকা গোস্বামীৰ নলবাৰী জিলাৰ টিহুৰ 2 নং নাটকুচিৰ হেমন্ত কুমাৰ গোস্বামী আৰু অনামিকা গোস্বামীৰ জীয়ৰী সাগৰিকা গোস্বামী 2020ত অসম বুক অৱ ৰেকৰ্ড 2021ত ইণ্ডিয়া বুক অৱ ৰেকৰ্ড লাভ 2023 বৰ্ষত শেহতীয়াকৈ লাভ কৰে ইণ্ডিয়াজ ৱৰ্ল্ড ৰেকৰ্ড টাটা মটৰ্ছৰ ফালৰ পৰা আগবঢ়োৱা এই বিশ্ব ৰেকৰ্ড লাভ কৰে টিহুৰ সুকন্যা সাগৰিকা গোস্বামীয়ে 4 বছৰ বয়সৰ পৰাই মঞ্চত উঠিছোঁ যেতিয়াৰ পৰা মোৰ শিক্ষাগত জীৱন আৰম্ভ হৈছে তেতিয়াৰ পৰাই মোৰ সাহিত্য সংস্কৃতিৰ জীৱনো আৰম্ভ হৈছে কবিতাৰ মাজেৰে প্ৰথম মঞ্চত উঠিছিলোঁ আৰু গীতৰ মাজেৰে 4 বছৰ বয়সত তাৰপিছতেই নৃত্য ফেকশ্যন লিখা মেলাৰ লগত জড়িত হ'লোঁ যেতিয়াৰ পৰা আখৰ চিনি পোৱা হ'লোঁ মই এনেকৈ এংকৰিং কৰি আছোঁ বৰ্তমান ষ্টেজ শ্ব' কিছুমান আৰু ক'লোৱে যে নাটৰ লগতো অকণমান জড়িত যিহেতু সৰুতে ফেকশ্যন কৰিছিলোঁ আৰু নাটক বুলি কোৱাৰ লগে লগে মই শ্বৰ্ট ফিল্ম নিৰ্মাণৰ জৰিয়তে ইণ্ডিয়া বুক অৱ ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছোঁ 2020ত প্ৰথম মই অসম বুক অৱ ৰেকৰ্ড পাইছিলোঁ আৰু অসম বুক অৱ ৰেকৰ্ডটো আছিলে 11 দিনত মই 33টা কম্পিটিশ্যন কৰিছিলোঁ যেতিয়া লকডাউন চলি আছিল সেই সময়ত অনলাইন আছিল বাৰু আৰু তেতিয়া মই অসম বুক অৱ ৰেকৰ্ড পালোঁ তাৰপিছতে 2021ত মই এখন শ্বৰ্ট ফিল্ম কৰিলোঁ গাৰ্ল ইজ গোল্ড তাত টোটেল 11টা কেৰেক্টাৰত মই অকলে অভিনয় কৰিছিলোঁ প্লাছ যিখিনি যাৱতীয় কাম কাজ এডিটিঙৰ পৰা বা লিখা মেলা গোটেইখিনি মই কৰিছিলোঁ সেইটো কাৰণে মই ইণ্ডিয়া বুক অৱ ৰেকৰ্ড পালোঁ যিটো নেশ্যনেল ৰেকৰ্ড হয় লগতে সেই একেখন মানে শ্বৰ্ট ফিল্মৰ কাৰণে মই চেন্নাইৰ পৰা এটা আৰু দিল্লীৰ পৰা এটা নেশ্যনেল এৱাৰ্ড পাবলৈ সক্ষম হ'লোঁ এংকৰিঙৰ কাৰণে মই 2টা পালোঁ সাধাৰণতে সম্পূৰ্ণ বেলেগ দিশত পৃথক পৃথকভাৱে লাভ কৰা পুৰস্কাৰৰ বাবে সাগৰিকা গোস্বামীয়ে লাভ কৰিছে এই সন্মান সাগৰিকা গোস্বামী এই বৰ্ষৰ বিশ্ববিদ্যালয়ৰ সংস্কৃত সাহিত্য বিভাগৰ গোল্ড মেডেলিষ্ট সাগৰিকাক লৈ আনন্দিত অঞ্চলবাসী সংস্কৃত বিষয়ত স্নাতকোত্তৰ সাগৰিকাৰ আছে বিভিন্ন প্ৰতিভা এবাৰ এবাৰকৈ তুমি মোৰ সৰ্বাংগত হৌকাৰে গণি গণি 10 বাৰ বেত্ৰাঘাত কৰা চিৰি চিৰি দেহৰ ছাল বোৱাই দিয়া তেজ বন্দীশাললৈ নিক্ষেপ কৰা মোৰ অবসচেতন ৰক্তাক্ত শৰীৰ বাল্যকালৰে পৰা সাহিত্য চৰ্চা কৰি ভালপোৱা সাগৰিকাৰ ইতিমধ্যেই সুধা নামৰ এখন কবিতাৰ গ্ৰন্থ প্ৰকাশ পাইছে
রাষ্ট্রীয় আন্তঃরাষ্ট্রীয় লগতে বিভিন্ন অনুষ্ঠানৰ পৰা মৰম পুতলিবলৈ সক্ষম হৈছে সাগরিকাই। এতিয়ালৈকে সর্বমুঠ 700ৰো অধিক বঁটা লাভ কৰি সুনাম কঢ়িয়াইছে সাগরিকাই। বিভিন্ন বঁটা জাপিৰে ভৰি আছে সাগরিকার ঘৰৰ এটা কোঠা। ইন্টারনেশনেল রেকর্ড, ইন্টারনেশনেল রেকর্ডটোর মানে টাটা মোটরসর ফালর পরা এই ইন্ডিয়াস ওয়ার্ল্ড রেকর্ড হয়। টোটাল 57 ডিফারেন্ট ক্যাটেগরির সার্টিফিকেট মহিহতক সাবমিট করেছিল, কিন্তু পার্টিসিপেটর নহয় প্রাইজ পয়া। টোটাল 57ৰ ভিতৰত সব বেলেগ বেলেগ হয়, খেলর এখন, ডান্সর এখন, গানর এখন, তো 57 বেলেগ বেলেগ হওয়ার বাবে এটো মই মানে ইন্টারনেশনেল রেকর্ড হল। সপোন মোৰ শিক্ষা জগতখনতেই মোৰ ইচ্ছা, যিহেতু মই মাষ্টাৰ ডিগ্ৰী মোৰ ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট আছিলে আৰু সেইকাৰণে গোল্ড মেডেলিষ্ট হিচাপে মোৰ ইউনিভাৰ্চিটিৰ ফালৰ পৰাই হওক বা পৰিয়ালৰ ফালৰ পৰাই হওক শিক্ষাৰ ক্ষেত্ৰত যথেষ্টখিনি ইচ্ছা আছে আৰু আগবাঢ়ি যোৱা। তাৰ লগতে মই সাহিত্যৰ জগতত থাকিম। ইতিমধ্যে মোৰ এখন কবিতা কিতাপ পাব্লিছ হৈছে চন্দ্ৰপ্ৰকাশৰ পৰা, ISBN যুক্ত কবিতা সুধা। গতিকে সাহিত্যৰ ক্ষেত্ৰতো মই লাগিম, লগতে সংস্কৃতিৰ ক্ষেত্ৰতো লাগি যাম। বিশেষকৈ এংকৰিঙৰ ক্ষেত্ৰত আছোৱেই। এইটো আচলতে যি সময়ত মন কি বস্তু বুজি পোৱা নাছিলোঁ সেই সময়তে মনলৈ আহিল। কেনেকৈ আহিল আচলতে ক'বলৈ দিগদাৰ। মই কৈছোঁ আখৰ প্ৰথম যেতিয়া লিখিবলৈ শিকিছিলোঁ তেতিয়াই কেতিয়াবা পেপাৰত মানে দেউতাই পঢ়াই কবিতাবিলাক, সৰু অকণিৰ কিবা কিবি এনেকুৱা দেউতাই পঢ়াই পঢ়াই দিয়ে। আকৌ মায়ে কৈছোঁ যে কবিতা সেই আখৰ চিনি নোপোৱাৰ পৰাই শিকাইছিল। তো মোৰো মন গ'ল যে ময়ো কবিতা লিখিব পাৰিম নেকি। তো মই একদম সৰুতেই মানে কবিতা লিখিছিলোঁ, মোৰ পৰিয়ালক লৈ প্ৰথম এটা কবিতা লিখিছিলোঁ। তেনেদৰে আৰম্ভ হ'ল সেই যাত্ৰা। তাৰ টোটেল বটা বুলি ক'ব গ'লেতো 700ৰ ওপৰত আছে। বাক্সা, নলবাৰী, বৰপেটাৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ অনুষ্ঠানত এগৰাকী ঘোষিকা হিচাপেও পৰিচিত সাগৰিকা গোস্বামী। সাগৰিকাৰ আছে আন বহু পৰিকল্পনা, বহু সপোন। প্ৰতি মুহূৰ্তত ন ন চিন্তা চৰ্চাৰে আগবাঢ়িছে টিহুৰ এইগৰাকী প্ৰতিভাৱান সাগৰিকা। টিহুৰ পৰা সুবৰ্ণ পাঠকৰ ৰিপৰ্ট, প্ৰাগ নিউজ।